চিকিৎসকে মই এটা ৰোগত আক্ৰান্ত বুলি জনাইছে। এতিয়া অহা এসপ্তাহৰ ভিতৰতে চিকিৎসা আৰম্ভ কৰিব লাগিব। মোক চিকিৎসাৰ বাবে কমেও 30 লাখ টকাৰ প্ৰয়োজন। অনুগ্ৰহ কৰি আপোনাসবে মোক সহায় কৰক। আজি জাষ্ট অলপমান বেলেগকৈ হেল্প এটা মোৰ দৰকাৰ হৈছে, আপোনালোকে চাগে বুজিব পাৰিছে। মই সকলোৰে ওচৰত প্ৰাণ ভিক্ষা কৰিছোঁ। মই আপোনালোকক ৰিকুৱেষ্ট কৰিব বিচাৰিছোঁ যাতে আপোনালোকে মোক অলপ হ'লেও আৰ্থিকভাৱে সহায় কৰিব। ফেসবুকত রোগাক্রান্তর কাতর আবেদন, প্রাণ রক্ষা করবলে সকলকে বারম্বার আহ্বান। অসমৰ নেটিজেনৰ বাবে এনে আহ্বান অচিনাকি নহয়। ফেসবুক খুলিবই নোৱাৰি, ভাহি আহে কোনো রোগাক্রান্ত শতভগীয়ার সহায়ৰ আহ্বান। অধিকাংশরে মনত হয়তো ধনিত হৈ ৰয় এই আহ্বান, কিন্তু কি কৰিব, বেছি ভাগেই নিরূপায়। পেটে ভাতে খাই থকা হক হৃদয়ৰ বাবে সহায় কৰিবলৈও ধনৰ ভঁৰাল শূন্য। কিন্তু প্রশ্ন হয়, কিয় হৈছে এনে পৰিৱেশ? যিখন দেশত এজন মধ্যম পৰ্যায়ৰ ঘুষখোৰ বিষয়া ধৰা পৰিলেই কোটিৰ ঘৰত টকা ধৰা পৰে, সেইখন অসমতে কিয় অচিনাকিৰ ওচৰত এছাম লোকে প্ৰাণ ভিক্ষা কৰিবলগীয়া হৈছে? ইণ্টাৰনেট উপভোক্তা সকলোৱে একেমুখে ক'ব, পূৰ্বতকৈ এনে আহ্বানৰ মাত্ৰা সম্প্ৰতি বাঢ়িছে, বাস্তহাৰা ৰোগীৰ সংখ্যা বৃদ্ধি হৈছে। যিসকল লোকে সহায়ৰ বাবে সকলোৰে ওচৰত হাত জোৰ কৰিছে, তেওঁলোক আক্ৰান্ত হোৱা ৰোগৰ চিকিৎসাৰ খৰচো কম নহয়। কিছুদিন পূৰ্বে সুস্মিতা নামৰ এগৰাকী যুৱতীয়ে হাত জোৰ কৰি জনতাৰ পৰা চিকিৎসাৰ বাবে সহায় বিচাৰিছিল। তেওঁৰ কাতৰ আবেদনে গলাই পেলাইছিল হৃদয়বানক। পৰ্যাপ্ত পৰিমাণৰ নহলেও কিছু ধন ক্ৰাউড ফাণ্ডিঙৰ জৰিয়তে সুস্মিতাই লাভ কৰিলে। তেওঁৰ সময়তে বহুতো ৰোগীয়ে প্ৰাণৰ ভিক্ষা কৰি ছচিয়েল মিডিয়াত জনতাৰ সহাৰি বিচাৰিলে। সহৃদয় ৰাইজে পৰাপক্ষত সকলোকে পাৰ্যমানে সহায় কৰিছে, কিন্তু বারম্বার এনে আবেদনেই জানো সমস্যার সমাধান। কি কারণে অকালতে ভিন্ন রোগত আক্রান্ত রোগীর সংখ্যা বাড়িছে তার বিজ্ঞানসম্মত পর্যবেক্ষণও জানো প্রয়োজনীয় নহয়। এখন চিকিৎসালয় নির্মাণের সময়ত নিয়োজিত হয় শ্রমিকর দল। তেওঁলোকেহে দক্ষ কারিকরী কৌশলরে উচ্চতা বগাই সাজিব পারে কেবা মহলিয়া গম্বুজ। কিন্তু পরিতাপর কথা, নির্মাণ সম্পূর্ণ হওয়ার পিছতেই সেই গম্বুজর বিছনাত শুই চিকিৎসা গ্রহণের ক্ষমতা সেই শ্রমিকর নাই। এয়াই হৈছে পৰিস্থিতিৰ পুনৰ চিন্তনৰ সন্ধিক্ষণ। সহায়ৰ বাবে প্ৰতিজ্ঞ হলেও ৰাইজৰ ক্ষমতাৰ এই সকলো সমস্যা সমাধান অসম্ভৱ। উন্নয়নৰ গংগা পোৱাৰ সময়ত ফেচবুকত সহায়ৰ বৰ্ধিত আহ্বানে আন এক জটিল সামাজিক সমস্যাৰো উদ্ৰেক কৰিছে, যাৰ সমাধান সময়ে কৰিব বুলি ভাবিলে ভৱিষ্যত হ'ব বিষম। নিউজ ডেস্ক ৰিপৰ্ট, বাৰ্তা এনী।